আমি প্ৰতিজন ভাৰতীয়ই এই মুহূৰ্তটোক লৈ গৌৰৱান্বিত আৰু দেশত বিদেশৰ বিভিন্ন ঠাইত বৰ্তমান অৱস্থান কৰা প্ৰতিজন ভাৰতীয় নাগৰিকে ভক্তিভাৱেৰে আজি প্ৰভু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ এই কাৰ্যসূচীত তেখেতসকলে জড়িত হৈছে ভক্তিভাৱেৰে শাৰীৰিকভাৱে আহিব নোৱাৰিলেও সকলোৰে মনে প্ৰাণে আজি শুভক্ষণত প্ৰভু ৰামৰ শ্ৰীচৰণত শৰণাপন্ন হৈ জীৱনত শান্তিৰ আৰু সমন্বয়ৰ বাবে আৰু বিশ্বৰ মানৱ সমাজত মানৱ প্ৰেম শক্তিশালী কৰাৰ বাবে সকলোৱে আজি প্ৰভু ৰামৰ চৰণত মূৰ দুৱাই সকলোৱে আজি প্ৰতিজ্ঞাবদ্ধ হৈছে। কাৰণ এই মুহূৰ্তটোৱে বিশ্বৰ বুকুত আজি ভাৰতীয় সভ্যতা সংস্কৃতিৰ আধ্যাত্মিক পৰম্পৰাৰ যিটো মূল্যবোধ ইয়াক সুন্দৰভাৱে আজি প্ৰতিষ্ঠা হৈছে। গতিকে মই ভাবোঁ যে এই মুহূৰ্তটোৱে আজি প্ৰতিজন মানুহক অত্যন্ত মানে মানৱীয় দৃষ্টিভংগীৰে গোটেই কাৰ্যসূচীটোত অংশগ্ৰহণ কৰাৰ এটা পৰিৱেশ প্ৰদান কৰিছে। গতিকে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষৰ 140 কোটি জনগণক আস্থা আৰু বিশ্বাসত লৈ তেখেতে যিটো যাত্ৰা আৰম্ভ কৰিছিল সেই যাত্ৰাৰ সময়তে এনেধৰণৰ এটা শুভ মুহূৰ্তই গোটেই ভাৰতীয় সমাজখনক প্ৰাণৱন্ত কৰি তুলিছে আৰু ভক্তিভাৱেৰে সকলোকে ঐক্যবদ্ধ কৰি তুলিছে। মই আজি এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব পাই অত্যন্ত নিজকে আনন্দিত উপলব্ধি কৰিছোঁ আৰু মই আশা ৰাখিছোঁ যে এই পৰম্পৰাই ভৱিষ্যত প্ৰজন্মক মানৱীয় দৃষ্টিভংগীৰে এখন সমাজ এখন ৰাষ্ট্ৰ শক্তিশালী কৰাৰ ক্ষেত্ৰত অনুপ্ৰাণিত কৰিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।